হেল্ল' এভৰি ওৱান সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই এটি নতুন ভিডিঅ'ৰ মাজলৈ আজিৰ ভিডিঅ'টো মই লৈ আহিছোঁ মেথছৰ দ্বিতীয়টো ক্লাছ আজিৰ ক্লাছটোত মই দেখাম নাম্বাৰ ছিষ্টেমৰ কেই কেই ধৰণৰ ভাগ আছে মানে সংখ্যাবোৰক আমি কেইটা ধৰণেৰে ভাগ কৰিব পাৰোঁ আৰু নাম্বাৰ ছিষ্টেম চেপ্তাৰটো যিহেতু আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আৰু প্ৰতিবাৰে আমাৰ নাম্বাৰ ছিষ্টেম মানে চেপ্তাৰটোৰ পৰা বহুত কুৱেশ্যন অহা দেখা যায় এইবাৰো এডিয়াৰি টু পইণ্ট অ' আৰু এছ আই দুইটা পৰীক্ষাতে নাম্বাৰ ছিষ্টেমৰ পৰা কেইবাটাও প্ৰশ্ন আহিছে গতিকে এই প্ৰশ্নখিনি কৰাৰ আগত আপোনালোকে চিনি পাব লাগিব যে এটা যেতিয়া নাম্বাৰ দেখিব সেই নাম্বাৰটো কি হয় মানে তাত মানে কোনটো গুণ সোমাই আছে মানে সেইটো ইভেণ্ট নাম্বাৰ হয়নে অড নাম্বাৰ হয়নে ৰেচনেল নাম্বাৰ হয়নে ইৰেচনেল নাম্বাৰ হয় ঠিক আছে গতিকে এই গোটেইখিনি বস্তু তাৰ্ম মানে অসমীয়া আৰু ইংৰাজী দুয়োটা টাৰ্মে মই কৈ যাবলৈ চেষ্টা কৰিম যাতে আপোনালোকে প্ৰশ্নটো পাওঁতে মানে বুজি পাওঁতে সুবিধা হয় আজি নাম্বাৰ ছিষ্টেমৰ গোটেইখিনি ভাগ মই ধুনীয়াকৈ দেখাই দিওঁ তাৰপাছত মই ইয়াৰ এপ্লাইড যিখিনি ফৰ্ম মানে এই ভাগখিনিৰ পৰা মানে এই চেপ্তাৰটোৰ পৰা কোনবিলাক প্ৰশ্ন আমাৰ আহিব পাৰে মানে কেনেকুৱা ধৰণৰ প্ৰশ্ন ওলাব পাৰে সেইখিনি মই ইয়াৰ নেক্সট ক্লাছটোত লৈ আহিম কিন্তু সেই ক্লাছটো যেতিয়া আপোনালোকে চাব প্ৰশ্নখিনি কৰিব তেতিয়া মানে এই যদি ক্লাছটো নাচায় আজি ভালকৈ সেইখিনি কিন্তু প্ৰশ্ন কৰিব নোৱাৰিব গতিকে আজি ক্লাছটো খুব ভালকৈ মন দি চাব প্ৰত্যেকটো গুণ চাব মানে নাম্বাৰৰ তেতিয়াহে আপোনালোকে সেই কুৱেশ্যন যিখিনি আনিম মই ইয়াৰ নেক্সটটো ক্লাছত সেই কুৱেশ্যনখিনি কৰিব পাৰিব গতিকে আহক আজি ভিডিঅ'টোৰ মাজলৈ যাওঁ মই যিমান পাৰোঁ সহজকৈ আপোনালোকে বুজি পোৱাকৈ অসমীয়া আৰু ইংৰাজী দুইটা মানে টাৰ্মে কৈ ধুনীয়াকৈ নাম্বাৰ ছিষ্টেমটো বুজাই দিবলৈ চেষ্টা কৰোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাব কাৰণ মেথছৰ যদি আপোনালোকে এটা এটা ষ্টেপ মানে মিছ কৰি দিয়ে বা এৰি গুচি যায় তো দ্বিতীয়টো ষ্টেপ আপোনালোকে বুজি নাপায় গতিকে এফালৰ পৰা ভিডিঅ'টো চাব অকণমান ধৈৰ্যৰ প্ৰয়োজন এই দহ পোন্ধৰ মিনিট যদি আপোনালোকে ধৈৰ্য ধৰি ভিডিঅ'টো চাই নিশ্চয় পিছৰ মানে প্ৰশ্নখিনি কৰোঁতে সুবিধা হ'ব আৰু যদি মোৰ চেনেলটো আপোনালোকে ভাল পায় মানে মোৰ ভিডিঅ'খিনি যদি ভাল পায় আৰু মোৰ যিখিনি এফৰ্ট আপোনালোকে দেখিছে এইখিনি যদি আপোনালোকে ভাল পায় তেন্তে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই আপোনালোকে যেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰে ময়ো উৎসাহ পাওঁ মানে ময়ো মোৰো এনেকুৱা লাগে আপোনালোকে কিবা এটা মোৰ পৰা পাইছে আৰু ময়ো আপোনালোকৰ কাৰণে কিবা এটা কৰা উচিত গতিকে এইখিনি কাৰণে আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব এতিয়া আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ মই প্ৰথমটো ভিডিঅ'ত কৈছিলোঁ যে নাম্বাৰ ছিষ্টেমক মেইনলি কেইটা ভাগত ভাগ কৰা হৈছে আৰু আজি মই সেইখিনিৰ পৰাই আৰম্ভ কৰোঁ নাম্বাৰ ছিষ্টেম অৰ্থাৎ সংখ্যা প্ৰণালীটোক প্ৰধানকৈ তিনিটা ভাগত ভাগ কৰিছে আৰু সেইকেইটা কি কি প্ৰথমটো হৈছে নেচাৰেল নাম্বাৰ নেচাৰেল নাম্বাৰ মানে কি স্বাভাৱিক সংখ্যা নেচাৰেল নাম্বাৰ অৰ্থাৎ স্বাভাৱিক সংখ্যা আৰু দ্বিতীয়টো হৈছে হ'ল নাম্বাৰ সংখ্যা আৰু তৃতীয়টো হৈছে ইণ্টেজাৰ বা অখণ্ড সংখ্যা অখণ্ড সংখ্যা ঠিক আছে নাম্বাৰ ছিষ্টেমক মেইনলি এইকেইটা ভাগত ভাগ কৰিলে আৰু এতিয়া আমি যিহেতু যিটো পঢ়িম সেইটো হৈছে নাম্বাৰ এই নাম্বাৰ ছিষ্টেমৰ নেচাৰেল নাম্বাৰটোক মুঠতে কেই ধৰণে কেইটা ভাগত ভাগ কৰা হৈছে আৰু কি কি এই নেচাৰেল নাম্বাৰটোৰে মেইন ভাগ আছে ছটা ঠিক আছে এই চিষ্টেমটো আপোনালোকে মই যেনেকৈ দিছোঁ এনেকৈ আপোনালোকে লিখি ল'ব মানে ছিষ্টেমেটিক যদি নপঢ়ে তেতিয়াহ'লে আপোনালোকৰ আকৌ খেলি মেলি লাগিব নাম্বাৰ চিষ্টেমটো পঢ়োঁতে আপোনালোকৰ খেলি মেলি হ'ব ছিষ্টেমেটিক পঢ়িব নেচাৰেল নাম্বাৰৰ ভাগকেইটা এতিয়া লিখি দিছো লিখি দিছোঁ এটা প্ৰথমতে আপোনালোকে লিখি ল'ব ইভেণ্ট নাম্বাৰ ইভেণ্ট নাম্বাৰ মানে কি যুগ্ম সংখ্যা ইংৰাজী আৰু অসমীয়া দুইটাতে আপোনালোকে লিখি যাব তেতিয়া আপোনালোকৰ মানে মনত থাকিব দ্বিতীয়টো হৈছে অড নাম্বাৰ অড নাম্বাৰ তাৰমানে অযুগ্ম সংখ্যা অযুগ্ম সংখ্যা তৃতীয়টো হৈছে প্ৰাইম নাম্বাৰ প্ৰাইম নাম্বাৰ প্ৰাইম নাম্বাৰ মানে কি মৌলিক সংখ্যা মৌলিক সংখ্যা ঠিক আছে চতুৰ্থটো হৈছে কম্পজিট নাম্বাৰ তাৰমানে যৌগিক সংখ্যা যৌগিক সংখ্যা পাঁচ নম্বৰটো হৈছে ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ মানে হৈছে পৰিমেয় সংখ্যা পৰিমেয় সংখ্যা আৰু শেষৰ ছয় নম্বৰটো হৈছে ইৰেশ্যনেল নাম্বাৰ ইৰেশ্যনেল নাম্বাৰ তাৰমানে অ পৰিমেয় অপৰিমেয় সংখ্যা আকৌ এবাৰ মই কৈ দিছোঁ সংখ্যা যিহেতু মোৰ বৰ্ডখন সৰু হয় কাইলৈ মানৰ পৰা ভালকৈ পাব বৰ্ডখন আজিলৈকে এডজাষ্ট কৰি লওক নাম্বাৰ ছিষ্টেমৰ প্ৰথম প্ৰথম ভাগ হৈছে তিনিটা নেচাৰেল নাম্বাৰ হোল নাম্বাৰ ইণ্টেজাৰ ঠিক আছে ইয়াৰ উদাহৰণ মই আগতে দিছিলোঁ এতিয়াও দি দিওঁ ইয়াতে নেচাৰেল নাম্বাৰ কোনবোৰ ওৱান টু থ্ৰী মানে একৰ পৰা আৰম্ভ কৰি যিমান সংখ্যা আছে চব নেচাৰেল নাম্বাৰ মানে স্বাভাৱিক সংখ্যা হোল নাম্বাৰ কোনবোৰ যেতিয়া ইয়াত শূন্যটো যোগ হৈ যায় শূন্যৰ পৰা শূন্যকে ধৰি একৰ পৰা শূন্য এক দুই তিনি যিমান আছে ইণ্টেজাৰ কোনবিলাক মাইনাছৰ পৰা আৰম্ভ কৰি মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান এইফালে যিমান মানে মাইনাছ লগা শব্দ আছে আৰু মানে নাম্বাৰ আছে শব্দহে ওলাইছে নাম্বাৰ আছে আৰু শূন্য ওৱান টু থ্ৰী এনেকৈ আপোনালোকে যেতিয়া সংখ্যাৰেখাডাল এনেকৈ আঁকে এইখিনিত যেতিয়া শূন্য দিয়ে এইফালে সোঁফালে যোগ থাকেনে হয়নে এইপিনে যোগ থাকে এইপিনে বিয়োগ থাকে তাৰমানে এইপিনে প্লাছ ওৱান প্লাছ টু প্লাছ থ্ৰী এইপিনে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এনেকৈ থাকেনে এই বস্তুটো এইটো ইয়াত হয় অখণ্ড সংখ্যা হয় ঠিক আছে প্ৰথম সেইকেইটা ভাগ হ'ল তাৰপাছত ইভেণ্ট নাম্বাৰ অড নাম্বাৰ প্ৰাইম নাম্বাৰ কম্প'জিট নাম্বাৰ ৰেচনেল নাম্বাৰ ইৰেশ্যনেল নাম্বাৰ এইখিনিলৈকে হ'ল ইয়াতো আপোনালোকৰ আৰু দুটা ভাগ তলত থাকি যাব সেইটো হৈছে এই যে প্ৰাইম নাম্বাৰ বুলি আছে প্ৰাইম নাম্বাৰৰ তলতে এডাল আঁচ টানিব আৰু দুঘৰ বনাব তাৰমানে প্ৰাইম নাম্বাৰৰো দুটা ভাগ আছে সেইটো হৈছে প্ৰথমটো ক প্ৰাইম ক প্ৰাইম প্ৰথমটো লিখিব ক প্ৰাইম মানে হৈছে সহমৌলিক সহ মৌলিক মই মুখেৰে কৈ গৈছোঁ যিহেতু ইয়াত আখৰটো ধৰিব নোৱাৰিলেও লিখি ল'ব ক' প্ৰাইম মানে হৈছে সহ মৌলিক আৰু এইফালে লিখিব টুইন প্ৰাইম টি ডব্লিউ আই এন টুইন প্ৰাইম তাৰমানে হৈছে জমজ মৌলিক জমজ জমজ মৌলিক প্ৰাইম নাম্বাৰৰ দুটা ভাগ ক' প্ৰাইম আৰু টুইন প্ৰাইম সহমৌলিক আৰু যমজ মৌলিক আৰু আছে কম্প'জিট নাম্বাৰ যৌগিক সংখ্যা ৰেচনেল নাম্বাৰ পৰিমেয় সংখ্যা ইৰেচনেল নাম্বাৰ অপৰিমেয় সংখ্যা এতিয়া মই কোনটো কি নাম্বাৰ হয় সেইখিনি এটা এটাকৈ দেখাই দিম প্ৰথম নাম্বাৰ ছিষ্টেম বুলি কওঁতে নেচাৰেল নাম্বাৰ গম পালে তাৰপাছত হোল নাম্বাৰ গম পালে ইণ্টেজাৰ গম পালে ঠিক আছে এতিয়া মই নেচাৰেল নাম্বাৰৰ গোটেই ভাগকেইটা দেখাম ঠিক আছে নেচাৰেল নাম্বাৰ নেচাৰেল নাম্বাৰৰ মুঠতে মই ছটা ভাগ ক'লোঁ হয়নে নেচাৰেল নাম্বাৰৰ ছটা ভাগ ক'লোঁ এতিয়া এক নম্বৰটো মই দেখাই দিছোঁ ইভেণ্ট নাম্বাৰ ইভেণ্ট নাম্বাৰ ইভেণ্ট নাম্বাৰ কোনবোৰ হয় যুগ্ম যিবোৰ সংখ্যা দুইৰে হৰণ কৰিব পাৰি দুই চাৰি ছয় আঠ দহ যিমান মানে দুইৰে হৰণ কৰিব পৰা সংখ্যা আছে শূন্যকে ধৰি দিয়ে শূন্যটো হ'ব কাৰণ দুইৰ লগত শূন্য পূৰণ কৰিলে শূন্য হয় শূন্য দুই চাৰি ছয় আঠ দহ বাৰ যিমান মানে এনেকৈ দুইয়ে শৰণ কৰিব পৰা সংখ্যা আছে এই গোটেই সংখ্যাখিনি হৈছে ইভেণ্ট নাম্বাৰ অৰ্থাৎ যুগ্ম সংখ্যা অড নাম্বাৰ কোনবিলাক হয় মানে অযুগ্ম অড নাম্বাৰ সেইবিলাক যিবিলাক সংখ্যাক দুইৰে শৰণ কৰিব নোৱাৰি যেনে কোনবিলাক হয় এক তিনি পাঁচ সাত ন এঘাৰ ঠিক আছে যিবোৰ সংখ্যাক দুইৰে শৰণ কৰিব নোৱাৰি যিবোৰ দুইৰে শৰণ কৰিব পাৰি পৰাখিনি যুগ্ম আৰু যিবোৰ নোৱাৰি নিজে লিখি ল'ব বাক্যটো যিবোৰ নোৱাৰি সেইবিলাক মানে দুইৰে নোৱাৰি ঠিক আছে সেইবিলাক হৈছে অড নাম্বাৰ অৰ্থাৎ অযুগ্ম সংখ্যা অ'কে ইভেন আৰু অত গম পালে তিনি নম্বৰত আছে প্ৰাইম নাম্বাৰ অৰ্থাৎ মৌলিক সংখ্যা প্ৰাইম নাম্বাৰ কোনবিলাক যিবিলাক নাম্বাৰৰ মানে গুণিতক মানে ফেক্টৰ ফেক্টৰ অসমীয়াত গুণিতক ক'ব এক আৰু সেই সংখ্যাটো নিজেই অৰ্থাৎ এতিয়া ধৰা হ'ল দুই ইয়াৰ ফেক্টৰ কিমান হ'ব এক দুই গুণ দুই আৰু কিবা আছেনে এক দুই গুণ দুই ইয়াৰ মাত্ৰ দুটাই আছে ফেক্টৰ এক আৰু দুই এক আৰু দুই হয়নে এটা এক আৰু এটা সেই সংখ্যাটো নিজেই তিনিটো এই তিনিটোৰ ফেক্টৰ কেইটা আছে এক পুৰণ তিনি এক পুৰণ তিনি তাৰমানে এক আৰু সেই সংখ্যাটো নিজেই আৰু ইয়াক কিবা নাম্বাৰে মানে হৰণ যাব নেকি নাযায় গতিকে এনেধৰণৰ যিবোৰ সংখ্যা আছে একজাম্পল দিবলৈ অকলে এতিয়া আপোনালোকে পাৰিবনে আপোনালোকক যদি এতিয়া কয় যে মৌলিক নাম্বাৰৰ মানে মৌলিক নাম্বাৰৰ একজাম্পল দিব লাগে তেতিয়া নিশ্চয় পাৰিব দুই তিনি পাঁচ সাত এঘাৰ তেৰ এই নাম্বাৰবিলাক হৈছে প্ৰাইম নাম্বাৰ অৰ্থাৎ মৌলিক সংখ্যা ঠিক আছে ত' যৌগিক সংখ্যা কোনবিলাক তেতিয়াহ'লে এতিয়া মই দেখাই যাওঁ যিটো কম্প'জিট ক'লে কম্পজিট নাম্বাৰ তাৰমানে যৌগিক যৌগিক কোনবিলাক এই নাম্বাৰবিলাক বাদ দি বাকীবিলাক তাৰমানে লিখি দিছোঁ দেই কম্পজিট যাৰ ফেক্টৰ মানে গুণিতক দুটাতকৈ অধিক হয় দুটাতকৈ অধিক হয় তাৰমানে এতিয়া ছাপ'জ মই কি ধৰিম ছয় ধৰি ল'লোঁ এই ছয় নাম্বাৰটোৰ গুণিতককেইটা থাকে ঠিক আছে এক ছয় গুণ ছয় দুই তিনি গুণ ছয় এক দুই তিনি ছয় এইকেইটা থাকিব মানে ছয়টোক আমি কেনেকৈ ক'ব পাৰোঁ এক পূৰণ ছয় ঠিক আছে আৰু ছয়টোক কেনেকৈ কৰিব পাৰোঁ দুই পূৰণ তিনি দুই তিনি গুণ ছয় তাৰমানে এক ছয় দুই তিনি এই চাৰিটা পালোঁনে ফেক্টৰ চাৰিটা পালোঁ অ'কে এতিয়া এইটো সেইকাৰণে কি হ'ব যৌগিক হ'ব ইয়াত মই লিখি দিছোঁ সেইবাবে এইটো এটা যৌগিক হ'ব যৌগিক নাম্বাৰ ঠিক আছে ইয়াৰ পাছতে আহে পাঁচ নম্বৰতে ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ মানে হৈছে পৰিমেয় সংখ্যা এতিয়া ৰেচনেল নাম্বাৰ কোনবিলাক হয় যদি চাই যিবিলাক নাম্বাৰক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি আকাৰত প্ৰকাশ কৰিব পাৰি মানে উদাহৰণ চাব টু বাই থ্ৰী পি বাই কিউ আকাৰত পাইছেনে এইটো পি এইটো কিউ অ'কে বা ছিক্স এতিয়া ছিক্সটো ছিক্স বাই ওৱান হ'ব নহয় ছিক্স বাই ওৱান মানে ছিক্স নহয় জানো সেইটোও হ'ব ঠিক আছে আৰু এটা আপোনালোকে এনেকুৱা হ'ব পাৰে মাইনাছ ওৱান বাই টু এইটোও হ'ব পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰিছে নহয় মাত্ৰ ইয়াত এটা কণ্ডিশ্যন থাকে কিউ ইজ নট ইকুৱেল টু জিৰ' এই তলৰটো জিৰ' হ'ব নালাগিব এইটো এই যিটো সৰহটো মানে তলৰ এইটো এই নাম্বাৰকেইটা জিৰ' হ'ব নালাগিব বাকী ইয়াত দুই তিনি যি থাকক একো অসুবিধা নাই তো এই কণ্ডিশ্যন দুটাই থাকে সেইটো হৈছে প্ৰথমটো হ'ব পি বাই কিউ আকাৰত প্ৰকাশ কৰিব লাগিব আৰু দ্বিতীয়টো হ'ব কিউ ইজ নট ইকুৱেল টু জিৰ' হ'ব লাগিব মানে কিউটো শূন্য হ'ব নোৱাৰিব তেতিয়াই এটা নাম্বাৰ ৰেচনেল নাম্বাৰ বুলি কোৱা হ'ব ছয় নম্বৰতে আহিব ইৰেশ্যনেল নাম্বাৰ ইৰেশ্যনেল নাম্বাৰ ইৰেশ্যনেল নাম্বাৰ তাৰমানে অপৰিমেয় অপৰিমেয় কোনবিলাক হ'ব তাৰ ওলোটাটো যিবিলাক পি বাই কিউ আকাৰত প্ৰকাশ কৰিব নোৱাৰি প্ৰকাশ কৰিব নোৱাৰি আৰু কি উইজ ইকুৱেল টু জিৰ' হয় এইকেইটাই হ'ব উদাহৰণ যদি আপোনালোকক দিবলৈ কয় তেতিয়া কি হ'ব আমাৰ পাই টো পাইটো এটা ইৰেশ্যনেল নাম্বাৰ হয় ৰুট টু ৰুট টু এটা ইৰেচনেল নাম্বাৰ হয় অপৰিমেয় সংখ্যা হয় কিন্তু ৰুট ফ'ৰ এইটো কি হ'ব ৰুট ফ'ৰ ৰুট টু যদি অপৰিমেয় হয় ৰুট ফ'ৰটো আপোনালোকৰ মতে লাগিছে নেকি যে এইটোও অপৰিমেয় হ'ব লাগে কিন্তু এইটো অপৰিমেয় নহয় কিয় নহয় ৰুট ফ'ৰ মানে কিমান হয় ৰুট ফ'ৰ ইকুৱেল টু ৰুট টু ইণ্টু টু যেতিয়া এনেকৈ ৰুট টু ইণ্টু টু কৰিলে তেতিয়া কি হ'ব তাৰমানে ইয়াত অলপ টু স্কোৱাৰ হৈ যাব ন ইকুৱেল টু এই টু টু এই ৰুট এই ৰুটচ ইনটো যে আছে এইখিনিতে ওৱান বাই টু এটা লুকাই থাকে তাৰমানে ইন্টু ওৱান বাই টু হৈ যাব আৰু দুয়ে দুই কাটি যাব মানে দুই থাকিব অৰ্থাৎ ৰুট ফ'ৰ ইকুৱেল টু টু বাহিৰলৈ ওলাই আহিলে টু হৈ যাব যেতিয়া সেইটো টু হৈ যাব সেইটো কি হ'ব পৰিমেয় সংখ্যালৈ গুচি যাব টু মানে কিমান টু মানে টু বাই ওৱান তলত ওৱান এটা থাকে তাৰমানে পি বাই কিউ আকাৰ প্ৰকাশ কৰিব পাৰি আৰু সেইকাৰণে সেইটো পৰিমেয় হৈ যাব এতিয়া গম পালেনে ৰুট ফ'ৰটো কিয় পৰিমেয় নহয় মানে ৰুট ফ'ৰটো কিয় অপৰিমেয় নহয় এইটো এটা পৰিমেয় নাম্বাৰ হয় ৰুট টুটো নহয় কাৰণ ৰুট টুটো মানে বাহিৰলৈ এনেকৈ উলিয়াই নিব নোৱাৰে ৰুট ফ'ৰ মানে যেনেকৈ টু হয় ৰুট টু মানে কিন্তু এনেকৈ বাহিৰলৈ নাম্বাৰ ওলাই নাহে সেইকাৰণে এয়া এই ইয়াৰ ঠাইত যদি ৰুট নাইন থাকিলেহেঁতেনে তেতিয়াও সেইটো পৰিমেয় সংখ্যাই হ'লহেঁতেনে কাৰণ ৰুট নাইন মানে আমাৰ থ্ৰী হয় ঠিক আছে এইখিনি মেইন আমাৰ নেচাৰেল নাম্বাৰ অৰ্থাৎ স্বাভাৱিক সংখ্যাৰ ভাগখিনি আছিলে ইয়াৰ পাছত মই দেখুৱাই দিছোঁ আমাৰ যিটো প্ৰাইম নাম্বাৰৰ দুটা ভাগ প্ৰাইম নাম্বাৰৰ আকৌ দুটা যিটো ভাগ মই দেখুৱাইছিলোঁ এটা আছিলে ক' প্ৰাইম বাৰে বাৰে পৰীক্ষাত প্ৰশ্ন আহি থাকিব দুটা সংখ্যা ধৰা হ'ল দুটা এ আৰু বি দুটা ক' প্ৰাইম নাম্বাৰ যেতিয়া সেইবুলি কৈ দিলে আপোনালোকৰ টেনশ্যন আহি গ'ল ক' প্ৰাইম মানে বা কি আছিলে গতিকে আপোনালোকে ক' প্ৰাইমটো চিনি পাব লাগিব ক' প্ৰাইম আৰু টুইন প্ৰাইম ঠিক আছে ক' প্ৰাইম মানে গম পালে সহমৌলিক আৰু টুইন প্ৰাইম মাৰা হৈছে যমজ মৌলিক অসমীয়াটো প্ৰশ্ন আজিকালি যিহেতু আহে গতিকে অসমীয়া টাৰ্মটোও চাই থ'ব পৰীক্ষাত ইংৰাজী টাৰ্মটো পাহৰিলে অসমীয়াটো দেখিলেই পাৰিব আজিকালি পেপাৰটো চাৰি পাঁচটা লেংগুৱেজত দিয়ে গতিকে অসমীয়া ইংৰাজী দুয়োটাই চাই যাব পৰীক্ষাত কামত আহিব এতিয়া যদি কয় যে ক' প্ৰাইম কোনবোৰ যিবোৰ সংখ্যাৰ এ চি এফ তাৰমানে গ খা উ গখাগ এক হয় দুটা নাম্বাৰ হ'ব লাগিব যাৰ বখাগো ওৱান হ'ব উদাহৰণ চাব দুই আৰু তিনি ঠিক আছে দুই সমান এক পূৰণ দুই তিনি সমান এক পূৰণ তিনি দুইৰ আৰু ইয়াতকৈ বেলেগ কিবা ফেক্টৰ আছেনে নাই এক আৰু দুইৰেহে দুই খৰঞ্জায় তিনিক এক আৰু তিনিৰেহে যায় আৰু ইয়াৰ দুইটা মিলি থকা আছে এক টু ঠিক আছে তাৰমানে ইয়াৰ গৰিষ্ঠ সাধাৰণ উৎপাদক মানে দুইটাৰে দুইটাৰে মানে উৎপাদক এক মাত্ৰ একটোৱেই মিলি আছে ঠিক আছে সেইবাবে এই দুই আৰু তিনিটো ক' প্ৰাইম নাম্বাৰ হ'ব দুই আৰু তিনি এনেকুৱা আৰু নাম্বাৰ আছেনে এনেকুৱা আৰু এটা নাম্বাৰ আছে বহুত আছে বাৰু এইটিন আৰু থাৰ্টি ফাইভ এইটিন আৰু থাৰ্টি ফাইভ এই দুটা নাম্বাৰো মানে ক' প্ৰাইম নাম্বাৰ হয় কিয় কৈছোঁ এতিয়া এতিয়া চাপ'জ এইটিনটো কি হ'ব টু ইণ্টু দুই তিনি ছয় টু ইন্টু থ্ৰী ইণ্টু থ্ৰী এইটিনটো এনেকৈ হ'ব থাৰ্টি ফাইভ টু ছেভেন ইন্টু ফাইভ হ'ব ঠিক আছে ইয়াৰ লগত আৰু এক এটাটো পূৰণ হৈ আছেয়েই প্ৰত্যেকৰ লগতে ইয়াত কিবা মিল আছে নেকি সাত দুই পাঁচ তিনি একো মিল নাই মাত্ৰ এই একটো মিলি আছে তাৰমানে ইয়াৰ এ চি এফ এ চি এফ টু ওৱান হ'ব ঠিক আছে তাৰমানে এইটিন আৰু থাৰ্টি ফাইভ এইটিন আৰু থাৰ্টি ফাইভ এই দুটা ক' প্ৰাইম নাম্বাৰ হ'ব মই যিখিনি শব্দত মই গুণিতক বুলি কৈ আছিলোঁ সেইখিনি শব্দত একচুৱেলি ফেক্টৰ মানে মোৰ অসমীয়া টাৰ্মটো কোৱাটো ভুল হৈ আহিছে সেইখিনি উৎপাদক বুলি ক'ব লাগে উৎপাদক অসমীয়া টাৰ্মটো আপোনালোকে শুধৰাই ল'ব ফেক্টৰ মানে উৎপাদক হয় এতিয়া মই গা ওটো পঢ়োঁতেহে কথাটো মনলৈ আহিছে যে এ চি এফ এই চি এফ মানে গ খা ও হয় মানে এ এফ মানে ফেক্টৰ আৰু উ মানে উৎপাদক হয় ফেক্টৰটো উৎপাদক বুলি ক'ব লাগে ঠিক আছে মই গুণিতক বুলি ক'লোঁ গুণিতক মানে পূৰণ ফল আৰু এইটো উৎপাদক বুলি ক'ব লাগিছিলে মই শুধৰাই দিছোঁ এতিয়া ক' প্ৰাইমটো বুজি পালে টুইন প্ৰাইম কি হয় মানে জমজ মৌলিক কি হয় টুইন প্ৰাইম সেইবিলাক হয় যাৰ যাৰ পাৰ্থক্য দুই থাকে মানে দুটা নাম্বাৰৰ মাজত পাৰ্থক্য দুই আছে এনেকুৱা কি থাকিব পাৰে এনেকুৱা নাম্বাৰ থাকিব পাৰে আপোনাৰ তিনি আৰু পাঁচ তিনি চাৰি পাঁচ মাজতে মাজতে এ এক আৰু দুই মাজতে দুটা ডিফাৰেঞ্চ আছেনে মানে এঘৰ দুঘৰ দুঘৰ এৰিপিনি পাঁচ পাঁচ তিনি চাৰি পাঁচ ঠিক আছে মানে মাজত প্লাছ টু হৈ আছে এনেকুৱা ধৰণৰ যিমান নাম্বাৰ আছে সেই নাম্বাৰবিলাক হৈছে টুইন প্ৰাইম নাম্বাৰ যেনেকৈ আৰু চেভেণ্টিন নাইনটিন ইলেভেন থাৰ্টিন এই এনেকুৱা নাম্বাৰবিলাক এইবিলাক টুইন প্ৰাইম নাম্বাৰ হয় মানে জমজ মৌলিক ঠিক আছে নাম্বাৰ ছিষ্টেমৰ নেচাৰেল নাম্বাৰৰ ভাগ মানে প্ৰধান ভাগ এইখিনিয়ে আছিলে নাম্বাৰখিনি আপোনালোকে ভালকৈ চিনাকি হৈ লওক ইয়াৰ পাছত যেতিয়া কুৱেশ্যন কৰিম তেতিয়া এই টাৰ্মবিলাক যদি নাজানে প্ৰশ্নবিলাকৰ মানে উত্তৰ কৰিব নোৱাৰিব তো নেক্সট মই ইম্পৰ্টেণ্ট যিখিনি কুৱেশ্যন ইয়াৰ পৰা আহিব সেইখিনি লৈ আহিম আজিলৈ ভিডিঅ'টো ইমানেই বেছি দীঘল নকৰোঁ মানে এটা এটা বস্তু এটা এটা কনচেপ্ট এটা এটা ভিডিঅ'ত দি যাম এনেকৈ ভিডিঅ'টো আগবঢ়াম নহ'লে বহুতখিনি বস্তু মিক্স কৰি দিলে আপোনালোকৰ বুজাত অসুবিধা হ'ব ত' ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব থেংক ইউ